বহুতৰে মনত এটাই প্ৰশ্ন উত্থাপন হৈছে, এল পি আৰু ইউ পি তাত একেলগে এপ্লাই কৰিব পাৰি নে নোৱাৰি, বা যদি আপোনালোকে এল পি আৰু ইউ পি বেলেগ বেলেগকৈ এপ্লাই কৰে তেনেহ'লে কিবা প্ৰব্লেম হ'ব নেকি। আশংকা এভৰিৱান, মই লক্ষ্য, আপোনালোকক পুনৰবাৰ এই চেনেললৈ স্বাগতম জনাইছোঁ। যদিহে আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া কথাটো হ'ল, যদি আপোনালোকে এল পি আৰু ইউ পি টেটৰ কাৰণে বেলেগ বেলেগকৈ অনলাইন এপ্লাই কৰে তেতিয়া আপোনালোকে কি প্ৰব্লেম হোৱাৰ চান্স আছে। যদি আপোনালোকে ইনষ্ট্ৰাকশ্যনটো পঢ়িছে, নম্বৰ 13ত স্পষ্টকৈ লিখা আছে যে কেণ্ডিডেট হেজ টু ছাবমিট অনলাইন এপ্লিকেশ্যন ফৰ্ম অনলি ৱান্স। ইন কেছ কেণ্ডিডেট ছাবমিটছ মাল্টিপুল অনলাইন এপ্লিকেশ্যন ফৰ্ম ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী, হি চি মে গেট ডিফাৰেণ্ট ভেনু অফ এক্সামিনেশ্যন। তাত স্পষ্টকৈ লিখা আছে যে যদি আপোনালোকে এল পি আৰু ইউ পিৰ কাৰণে একেলগে এপ্লাই নকৰে, যদি আপোনালোকে বেলেগ বেলেগকৈ এল পি এপ্লাই কৰিলে আৰু বেলেগকৈ ইউ পি এপ্লাই কৰিলে, আৰু যদি আপোনালোকে জোনটো একেটাই ছিলেক্ট কৰিলে, ধৰিছোঁ আপোনালোকে যোৰহাট ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিছে, আপোনালোকে এল পি বেলেগকৈ অনলাইন কৰিলে তাতো যোৰহাট ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলে, আৰু আপোনালোকে ইউ পিৰ কাৰণে এপ্লাই কৰিলে তাতো যোৰহাট ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলে, এতিয়া আপোনালোকৰ প্ৰব্লেমটো কি হ'ব যে যোৰহাট ডিষ্ট্ৰিক্ট ক'লে বহুত ডাঙৰ এৰিয়া এটা কভাৰ কৰিলে, যিহেতু এল পি আৰু ইউ পি এক্সামটো একেদিনাখনে পৰিব, গতিকে আপোনাৰ কিছু প্ৰব্লেম হ'ব ইয়াত। কাৰণ যদি আপোনালোকে এল পিটো আপোনালোকৰ তিতাবোৰত পেলাই দিয়ে, আকৌ ইউ পিৰ কাৰণে যদি আপোনালোকে যোৰহাটৰ বেলেগ এটা মূৰত পেলাই দিয়ে, যোৰহাট টাউনৰ বেলেগ এটা মূৰত পেলাই দিয়ে এক্সামটো, তেনেহ'লে আপোনালোকে কিছু প্ৰব্লেম হ'ব। কাৰণ একেদিনাখনে যিহেতু এক্সাম হ'ব, আপোনালোকে তিতাবোৰত এক্সাম দি আকৌ লগালগ আপোনালোকে যোৰহাটত গৈ পোৱাত কিছু প্ৰব্লেম হ'ব পাৰে। সেইকাৰণে আপোনালোকে ইয়াত কৈছে যে আপোনালোকে একেলগে এপ্লাই কৰিব এল পি আৰু ইউ পিৰ কাৰণে, নহ'লে আপোনালোকে যদি মাল্টিপুল অনলাইন এপ্লিকেশ্যন কৰে এল পিৰ কাৰণে বেলেগকৈ ইউ পিৰ কাৰণে বেলেগকৈ, তেনেহ'লে কিছু প্ৰব্লেম হ'ব আপোনালোকৰ। যদিও আপোনালোকে একেটা জোন ছিলেক্ট কৰে, একেখন ডিষ্ট্ৰিক্ট ছিলেক্ট কৰে, তথাপি এক্সাম চেণ্টাৰটো আপোনালোকৰ বেলেগ বেলেগত পৰিব পাৰে, যিহেতু এক্সামটো এল পি আৰু ইউ পি একেদিনাখনে হ'ব, গতিকে কিছু প্ৰব্লেম আপোনালোকৰ হ'ব পাৰে। সেইকাৰণে যিমান পাৰে আপোনালোকে, যদি আপোনালোকে দুয়োটা পেপাৰৰ কাৰণে এপ্লাই কৰে এল পি আৰু ইউ পি, আপোনালোকে একেলগে এপ্লাই কৰিব, বহুত বুলি অপশ্যন এটা আছে, তাতে এপ্লাই কৰিব। কিন্তু ন'টিফিকেশ্যনখনত আগতে স্পষ্টকৈ লিখা আছিলে যে আপোনালোকে বেলেগ বেলেগকৈ এপ্লাই কৰিব এল পি আৰু ইউ পিৰ কাৰণে, কিন্তু এতিয়া তাহাঁতে ইনষ্ট্ৰাকশ্যনত লিখিছে যে একেলগে এপ্লাই কৰিব, নহ'লে কিছু প্ৰব্লেম হ'ব পাৰে। কিন্তু যদিহে আপোনালোকে এতিয়ালৈকে এল পি আৰু ইউ পিৰ কাৰণে এপ্লাই কৰা নাই, আপোনালোকে একেলগে এপ্লাই কৰক, বহুত বুলি অপশ্যনটো ক্লিক কৰিব। ইয়াৰ পিছতো যদি আপোনালোকৰ আসাম টেটৰ সম্পৰ্কে কিবা ডাউট থাকে, কমেণ্ট ছেকশ্যনত সুধিবলৈ নাপাহৰিব। আশা কৰিছোঁ আপোনালোকৰ এই সৰু ইনফৰ্মেশ্যনটো আপোনালোকে নিশ্চয় সহায় কৰিব। যদি আপোনালোকে এতিয়ালৈকে চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই, চেনেললৈ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব, আৰু এই ভিডিঅ' লাইক কৰিবলৈ নাপাহৰিব, আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিয়ক। ধন্যবাদ।